নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ এক ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আমাৰ এইটো চেনেলত সদায় সদায় 10মান শ্ৰেণীৰ বিভিন্ন ছাবজেক্টৰ বিভিন্ন টপিকছৰ বিষয়ে ভিডিঅ'বিলাক লৈ অহা হয়। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, যাতে মোৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকৰ মোবাইলত অতি সোনকালে গৈ পায়। পাৰিলে ভিডিঅ'টোত এটা লাইক দি দিব। তো বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টোত বিশেষকৈ আলোচনা কৰিম 10মান শ্ৰেণীৰ এটা ইলেক্টিভ ছাবজেক্ট ভূগোল সহায়িকাৰ বিষয়ে। ভূগোল সহায়িকাৰ যিটো কিতাপ আছে, সেই কিতাপটোৰ যিটো নোটছ, সেই নোটছটো আমি দোকানত বাৰু বহুত কিতাপ পাওঁ, আৰু বৰ্তমান লকডাউনৰ সময়ত দোকানবিলাকো বন্ধ হৈ আছে, আমি বিভিন্ন ধৰণৰ নোটছবিলাকো আমি নাপাওঁ। গতিকে আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিম কেনেকৈ আপোনালোকৰ একেবাৰে ইজি প্ৰশ্ন উত্তৰ থকা, একেবাৰে ইজি কমন টাইপৰ কুৱেশ্যন আনচাৰ থকা মডেল এটা ক'ৰ পৰা ডাউনলোড কৰিব। হয়, আজি আমি আলোচনা কৰিম 10মান শ্ৰেণীৰ ভূগোল সহায়িকাৰ বিভিন্ন ছাবজেক্টৰ অতি সহজ সৰল প্ৰশ্ন উত্তৰবিলাকৰ বিষয়ে, আৰু সেই ছফ্টৱেৰটো ক'ৰ পৰা বা সেই এপ্লিকেশ্যনটো আপোনালোকে ক'ৰ পৰা ডাউনলোড কৰিব তাৰ বিষয়ে। তো বন্ধুসকল, ভিডিঅ'টোত এটা লাইক দি চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ লগতে আগবাঢ়ক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে দেখা পাইছে ইয়াতে ইণ্টাৰফেচটো দেখা পাইছে অধ্যায় 1 প্ৰাকৃতিক ভূগোল, অধ্যায় 2 পৰিৱেশ ভূগোল, অধ্যায় 3 অঞ্চল বা আঞ্চলিক ভূগোলৰ ধাৰণা, অধ্যায় 4 আমেৰিকা যুক্তৰাষ্ট্ৰৰ আঞ্চলিক ভূগোল, অধ্যায় 5 জাপানৰ আঞ্চলিক ভূগোল, আৰু বিভিন্ন গোটেইকেইটা চেপ্টাৰৰ বিষয়ে ইয়াতে আমি পাই গৈছোঁ। তো আমি কি কৰিব লাগিব, এই চেপ্টাৰবিলাক আমি ক'ৰ পৰা ডাউনলোড কৰিম, আৰু এই চেপ্টাৰবিলাকৰ প্ৰত্যেকটো চেপ্টাৰৰ একেবাৰে সহজ সৰল প্ৰশ্নবিলাক ক'ৰ পৰা ডাউনলোড কৰিম এইটো আমি শিকিম। তাৰ আগতে বন্ধুসকল, আমি এই অধ্যায়বিলাকৰ এটা দুটা খুলি চাব লাগিব বা চাওঁ কেনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰবিলাক ইয়াতে আছে, যাতে আপোনালোকে এইটো ডাউনলোড কৰি নিজৰ ইচ্ছামতে। তো আমি প্ৰথমতে খুলিম অধ্যায় 1। অধ্যায় 1টো আমি খুলি লৈছোঁ। অধ্যায় 1টোত দুটা পাৰ্ট আছে, পাৰ্ট 1 পাৰ্ট 2 দেখা পাইছে বন্ধুসকল। অধ্যায় 1 প্ৰাকৃতিক ভূগোল ইয়াতে আহি গৈছে, আৰু তলত আমি এই চেপ্টাৰটোত একেবাৰে সহজ প্ৰশ্ন উত্তৰবিলাক আলোচনা কৰিম। ইয়াতে গোটেইকেইটা প্ৰশ্ন উত্তৰ আছে, একেবাৰে আপোনাৰ পাঠভিত্তিকৰ পৰা আৰম্ভ কৰি গোটেইকেইটা চফ্ট মানে কি শ্বৰ্ট এণ্ড ব্ৰড আৰু ইজি আৰু কমন প্ৰশ্ন উত্তৰবিলাক ইয়াতে পাব ইয়াতে। তো পাঠভিত্তিক প্ৰশ্নত আপোনালোকে দেখা পাইছে প্ৰথমটোত স্থলাকৃতি বুলিলে কি বুজা, আমি স্থল আকৃতি বুলিলে কি বুজা, ইয়াকে ইয়াতে লিখা আছে পৃথিৱীৰ উপৰিভাগৰ ভিন্ন আকাৰ আকৃতিৰ অৱয়ববোৰে বৈচিত্ৰ্যপূৰ্ণ ভূপৃষ্ঠৰ অৱয়ববোৰক স্থলাকৃতি বুলি ক'ব পাৰি। স্থলাকৃতিৰ কেইটামান উদাহৰণ হ'ল পৰ্বত, পাহাৰ, মালভূমি, সমতল, উপত্যকা, নদী, বালিৰ পাহাৰ, হিমবাহ, মহাসাগৰ ইত্যাদি। তাৰপিছত 2 নম্বৰ প্ৰশ্নত আছে আমাৰ ভূপ্ৰাকৃতিক বিজ্ঞানৰ সংজ্ঞা দিয়া। আমাৰ উত্তৰত আছে ভূগোলৰ যিটো শাখাত স্থল আকৃতিবোৰৰ উৎপত্তি, ক্ৰমবিকাশ, আকাৰ আকৃতি আৰু বিতৰণ সম্বন্ধে অধ্যয়ন কৰা হয় সেই শাখাটোক ভূপ্ৰাকৃতিক বিজ্ঞান বোলা হয়। তো দেখা পাইছে আপোনালোকে গোটেইকেইটা প্ৰশ্ন উত্তৰ আপোনালোকে ইয়াতে পাই যাব, এটাৰ পিছত এটা আপোনালোকৰ নিজৰ ইচ্ছা মানে অনুযায়ী ইয়াৰ পৰা প্ৰশ্ন উত্তৰবিলাক ওলাই ল'ব পাৰিব। তো আপোনালোকৰ এই লকডাউনৰ মাজত যাতে কোনো সমস্যা নহয়, আপোনালোকে যাতে কিতাপ যদি কিনিবলৈ পোৱা নাই, কিতাপ দোকান চোকান যদি বন্ধ হৈ থাকে, তেনেহ'লে এই লকডাউনৰ মাজত আপোনালোকে এই ছফ্টৱেৰটো ডাউনলোড কৰি প্ৰত্যেকটো চেপ্টাৰৰ ইজি ইজি প্ৰশ্নবিলাক উত্তৰবিলাক ওলাই লৈ আপোনালোকে পঢ়া শুনা কৰিব পাৰে। তো মই আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিলে আৰু আপোনালোকে বুজি পালে যে এইটো ক'ত আপোনালোকে কেনেকৈ কি কৰিব। তো বন্ধুসকল, আমি জানিলোঁ এইটোৰ এতিয়া পাৰ্ট 3 আছে, এইটো জানিম প্ৰাকৃতিক ভূগোল পাৰ্ট 2। তো বন্ধুসকল দেখা পালে অলৰেডি খোলা গ'ল, ইয়াতে প্ৰাকৃতিক ভূগোল পাৰ্টটোত আছে 1 নম্বৰত প্ৰাকৃতিক ভূগোল পাঠভিত্তিক প্ৰশ্ন উত্তৰবিধক আছে অপকৰ্ষণ কি, ইয়াৰ ফলত কি ধৰণৰ অৱয়বৰ সৃষ্টি হয়, সংনিগৰ্ষণৰ অৰ্থ লিখা, হিমবাহ কাক বোলে, ইয়াৰ গতি অতি ধীৰ হোৱাৰ কাৰণ কি, হিমবাহ কেই প্ৰকাৰৰ, প্ৰত্যেকটোৰ বিষয়ে আলোচনা বা চমুকৈ লিখা। তো এনেকৈ আপোনালোকে দেখা পাইছে প্ৰত্যেকটো চেপ্টাৰৰ একেবাৰে ইজি প্ৰশ্ন উত্তৰবিলাক আপোনালোকে ইয়াৰ পৰা উলিয়াই ল'ব পাৰিব। গতিকে আপোনালোকে এই ছফ্টৱেৰটো আপোনালোকৰ বহুত কামত আহিব পাৰে লকডাউনৰ মাজত। তো আমি এতিয়া জানিম এই ছফ্টৱেৰটো কেনেকৈ ডাউনলোড কৰিব, তো বলক আমি শিকিলেও কেনেকৈ এই ছফ্টৱেৰটো ডাউনলোড কৰিম। তো বন্ধুসকল, আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত যাওক, স্ক্ৰীণত যোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব,
প্লে স্টোর আপনার প্লে স্টোরটা খুলি লোক প্লে স্টোরটা খোলার পিছত প্লে স্টোর সার্চ করব লাগিব রব মই প্লে স্টোরটা উলাই লৈছো প্লে স্টোর এই প্লে স্টোরটা উলাই লব উলাই লওয়ার পিছত প্লে স্টোরটা উলাই লওয়ার পিছত আপনার লোকে কি সার্চ করিলে হেতু আহিব আপনি সার্চ বার যাব লাগিব ইয়াতে সাইছে দহম শ্রেণী বিজ্ঞান সহায়িকা এটো নহব আপনি ইয়াত মারিব ইংরাজিত মাইলে হব বা অ্যাসামিজিত মাইলে হব যে দশম শ্রেণীর ভূগোল সহায়িকা এই ওপর চাইছে আহি গেছে দহমান শ্রেণীর ভূগোল সহায়িকা বলে আপনি সার্চ করে দিব সার্চ করার লগে লগে আপনাদের প্রথমতেই দেখা পাইছে যেটা সফটওয়্যার ক্লাস টেন জিওগ্রাফি সলিউশন এইটো সফটওয়্যার আপনাদের ডাউনলোড করে দিব আমি অলরেডি মই ডাউনলোড করে লৈছো সেকারণে মই ডাউনলোড আপনাদের কই নেদেখাও আপনাদের ইয়ারপর ডাউনলোড করে ধুনিয়াকে চলাব পারবে মই ইয়াতে ডাইরেক্টলি ওপেন করে দিছো ওপেন করে দিয়ার লগে লগে চাওক এই ইন্টারফেসত আহিব আর প্রত্যেকটা চ্যাপ্টারত ক্লিক করে করে আপনাদের এই ইজি কোয়েশ্চন অ্যান্সারবিলাক আপনাদের উলাই আপনাদের এই লকডাউনের মাজত লাভবান হব পাৰিব তো বন্ধুসকল যদি আপোনালোকক আপোনালোকৰ ভিডিওটো ভাল লাগিছে ভিডিওটোত প্লিজ এটা লাইক দিব আৰু চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আপোনালোকৰ কাৰণে সদায় সদায় একেবাৰে ইজি এণ্ড কমন প্ৰশ্ন উত্তৰবিলাকৰ কাৰণে মই মাথা মাৰি আছো এই প্ৰত্যেক দিনাই এই এইচএছএলচি 2021ৰ কাৰণে মই মাথা মাৰি আছো নতুন নতুন ভিডিঅ'ৰ কাৰণে তো প্ৰত্যেক দিনা নতুন নতুন ভিডিঅ' দিম গতিকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো দবাই ৰাখক যাতে আপোনালোকৰ ভৱিষ্যতত সহায় তো বন্ধুসকল আজিৰ ভিডিঅ' এইখিনি আছিল আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিছে তেনেহ'লে আপোনাৰ বন্ধুৰ লগত নিশ্চয় শ্বেয়াৰ কৰক তাৰ লগত শ্বেয়াৰ কৰিলে আপোনাৰ জৰিয়তে তাৰো অলপ সহায় হ'ব পাৰে তো আজিৰ ভিডিঅ' এইখিনি সমাপ্ত কৰিছোঁ ঘৰতে থাকক সুস্থ থাকক।